কেইবাকৰ তদাৰকীয়াকে আটক কৰিছে বিনাকানি উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া শেৱালী চক্ৰৱৰ্তী। আমি দেখুৱাই আছোঁ বৰ্তমান শেৱালী চক্ৰৱৰ্তীৰ নগৰ আমোলা পৰিস্থিতিটো বাগি হৈ ইয়াত বৰ্তমানেও দুৰ্নীতি নিৰ্বাহক তদাৰকী শাখাই ইয়াত অভিযান চলাই আছে আৰু তেওঁ বিনাকান্দি উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। অৱশ্যে ইয়াৰ পূৰ্বে তেওঁৰ বিৰুদ্ধে তেনেধৰণৰ কোনো ধৰণৰ দুৰ্নীতিৰ অভিযোগ নাছিলে। কি সংক্ৰান্তত আটক কৰা হৈছে সেই বিষয়ে এতিয়ালৈকে দুৰ্নীতি নিৰ্বাহকে স্পষ্ট কৰা নাই, কিন্তু আমি দেখুৱাই আছোঁ বৰ্তমান এয়া নগাঁৱৰ যি আমোলাপতিৰ শেৱালী চক্ৰৱৰ্তী বাসগৃহৰ পৰা আমি দেখুৱাই আছোঁ। ইয়াত নগাঁও আৰক্ষীৰ লগতে দুৰ্নীতি নিৰ্বাহকৰ তদাৰকী শাখাৰ দলে এতিয়াও তালাচী চলাই আছে। কিয় গ্ৰেপ্তাৰ কৰা হ'ল বা কিয় আটক কৰা হ'ল, কি অভিযোগ আছিলে, সেই বিষয়ে এতিয়ালৈকে কোনো ধৰণৰ স্পষ্ট তথ্য পোৱা হোৱা নাই। আমাৰ যি খবৰ আছে, যদিও বা তেওঁ বিনাকানি উন্নয়নখণ্ডত কৰ্মৰত অৱকাৰ, তথাপিও তেওঁ কিন্তু তেওঁক আটক কৰা হৈছে কঠিয়াতলীৰ এখন ধাবাৰ পৰা। কঠিয়াতলীৰ এখন ধাবাত দুৰ্নীতি নিৰ্বাহকৰ তদাৰকী শাখাই তেওঁক আটক কৰিছে। কিয় আটক কৰিলে সেই বিষয়ে এতিয়ালৈকে কোনো ধৰণৰ কথা জনোৱা নাই আৰু দুৰ্নীতি নিৰ্বাহকৰ তদাৰকী শাখাই বৰ্তমানলৈকে সামাজিক মাধ্যমত এই বিষয়ে কোনো ধৰণৰ তথ্য অৱগত কৰা নাই। কিন্তু তথাপিও এটা ক'ব লাগিব যে ৰাজ্যত শেহতীয়াভাৱে যি দেখিবলৈ পোৱা গৈছে যে বিভিন্ন চৰকাৰী কৰ্মচাৰী উচ্চপদস্থ বিষয়া দুৰ্নীতি নিৰ্বাহক আৰু তদাৰকী শাখাৰ জালত পৰিছে। আৰু ঠিক একেদৰে দেখিবলৈ পোৱা গ'ল যে শেৱালী চক্ৰৱৰ্তী যিগৰাকী খণ্ডজন বিষয়া, তেওঁ বৰ্তমান বিনাকান্দি খণ্ডজন বিষয়া হিচাপে কৰ্মৰত হৈ আছে। তেওঁ বিনাকান্দি খণ্ডজন বিষয়া কাৰ্যালয়ত তেওঁ খণ্ডজন বিষয়া হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। তেওঁক আজি বিয়লি কঠিয়াতলীৰ এখন ধাবাৰ পৰা আটক কৰা হৈছে আৰু আমাৰ হাতত যি খবৰ আছে তেওঁক কঠিয়া বিনাকানিৰ পৰা আহি থকা অৱস্থাত তেওঁক কঠিয়াতলীলৈকে অনুসৰণ কৰি তেওঁক আটক কৰা হৈছে। কিন্তু আজি দেওবাৰ, যিহেতু বন্ধৰ দিন, আজিৰ দিনটোত কি কাৰণত তেওঁ কাৰ্যালয়লৈ গৈছিলে বা কিয় তেওঁক আটক কৰা হ'ল, এই সবিশেষ তথ্য এতিয়ালৈকে পোহৰলৈ অহা নাই। তেওঁ কাৰোবাৰ পৰা উৎকোচ লৈছিল নে কিবা কাৰোবাক ধন কাক ধন বিচাৰিছিলে, বৰ্তমানলৈকে কোনো ধৰণৰ তথ্য বৰ্তমান জানিব পৰা হোৱা নাই। কিন্তু এতিয়াও অভিযান চলি আছে আৰু হয়তো কিছু সময়ৰ পিছত, যিহেতু তেওঁলোকে সামাজিক মাধ্যমত সকলো কথা জনায়, গতিকে আমি অপেক্ষা কৰিব লাগিব যে দুৰ্নীতি নিৰ্বাহকৰ তদাৰকী শাখাৰ তদাৰকী শাখাৰ সামাজিক মাধ্যমত কেতিয়া অৱগত কৰে তালৈ অপেক্ষা কৰিব লাগিব। তাৰপিছত স্পষ্ট হ'ব তেওঁ কিয় আটক কৰা হ'ল বা কিমান টকা উৎকোচ লৈছিলে বা কি কাৰণত তেওঁ আজি দেওবাৰ দিনটোত ওলাই গৈছিলে, সেই সকলো কথা জানিবলৈ আমি অপেক্ষা কৰিব লাগিব দুৰ্নীতি নিৰ্বাহকৰ তদাৰকী শাখাৰ যি তেওঁলোকৰ মন্তব্য।